চাওক ইলেকশ্যন প্ৰত্যেক বছৰে হয় ইয়াত কিছুমান প্ৰট'কল লেডাউন কৰা হয় আৰু সেইমতে ইলেকশ্যনটো হয় ইলেকশ্যনটো আমাৰ কাউণ্টিঙলৈকে ঠিকে ঠিকে ক'ল কিন্তু দুটা আৱাসৰ মাজত যিটো কাজিয়াৰ সূত্ৰপাত হ'ল এই কথাটোত আৰু যিটো লেভেললৈ গ'ল এই কথাটো একেবাৰে সম্পূৰ্ণ গৰিহণাযোগ্য আচলতে কোনো ছাত্ৰ ছাত্ৰীৰ পৰা অকল গুৱাহাটী বিশ্ববিদ্যালয় নহয় কোনো ছাত্ৰ সমাজৰ পৰা আমি এনেধৰণৰ প্ৰতিক্ৰিয়া আশা কৰিব নোৱাৰোঁ কৰা উচিত নহয় কাৰণ ইলেকশ্যন এটা হয় তাত দুটা ৰিজাল্ট ওলাই কোনোবা হাৰিব কোনোবা জিকিব আৰু সেইটোৰ কাৰণে আমি যদি প্ৰস্তুত নহয় তেতিয়াহ'লে আমাৰ গণতান্ত্ৰিক মূল্যটো ক'ত গ'ল সেইটো এটা ডাঙৰ প্ৰশ্ন গতিকে আমি বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা গোটেই ঘটনাটোত দুখ প্ৰকাশ কৰিছোঁ আৰু আমি গৰিহণা দিছোঁ প্ৰত্যেক বছৰে কৰাৰ নিচিনাকৈ আমি এইবছৰ চিকিউ এডিশ্যনেল চিকিউৰিটি ব্যৱস্থা কৰিছিলোঁ যিবোৰ ভালনাৰেবল পইণ্টছ বুলি আমি আইডেণ্টিফাই কৰোঁ তাত আমি এডিশ্যনেল চিকিউৰিটি পাৰ্চনেল ৰাখিছিলোঁ তাৰে এজন চিকিউৰিটি গাৰ্ড আমাৰ আমাৰ বিশ্ববিদ্যালয়ৰ তেওঁ কৰ্মচাৰী তেওঁ যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে তেওঁ এখন হস্পিটেলত এতিয়া চিকিৎসাধীন হৈ আছে গতিকে চিকিউৰিটি পাৰ্চনেলক আক্ৰমণ কৰা হৈছে এম্বুলেঞ্চ আহিবলৈ দিয়া নাই সময়ত পুলিচৰ গাড়ী ঘূৰাই পঠোৱা হৈছে গতিকে এই গোটেই বিষয়টো এনেকুৱা এটা পৰ্যায়লৈ গত গৈছে য'ত এটা ষ্ট্ৰং ইণ্টাৰভেনশ্যনৰ প্ৰয়োজন হৈছে আৰু এই ক্ষেত্ৰত ইতিমধ্যে ঘটনাটোৰ পিছত কালি উপাচাৰ্য মহোদয়ৰ প্ৰত্যক্ষ মনিটৰিঙত আমি গোটেই ছিটুৱেশ্যনটো ৰিভিউ কৰিছোঁ হোষ্টেল ভিজিট কৰিছোঁ হোষ্টেলত ছাত্ৰসকলৰ লগত কিছু কথা পাতিছোঁ তাৰ বেচিছত আমি এটা বস্তুৱেই অনুমান কৰিব পাৰিছোঁ যে এই বস্তুটো অকণমান সাধাৰণ ধৰণে ট্ৰিটমেণ্ট কৰিলে নহ'ব ইয়াত আমাৰ ষ্ট্ৰং ইণ্টাৰভেনশ্যনৰ প্ৰয়োজন আছে আমি ৰিভিউ কৰিছোঁ এই ক্ষেত্ৰত আমি কাৰ্যব্যৱস্থা অলপতে ল'ম দ্বিতীয় কথাটো হ'ল ইয়াৰ লগত জড়িত এটা ডাঙৰ কথা হ'ল যে এতিয়া সময় হৈছে যে আমি কিছু ষ্ট্ৰাকচাৰেল কিছু এডমিনিষ্ট্ৰেটিভ আৰু হোষ্টেল মেনেজমেণ্ট সম্পৰ্কীয় কিছু নতুন নিৰ্দেশনা অলপতে আনিম আৰু আমি সেইখিনি কাৰ্যকৰী কৰিম গোটেই বিষয়বস্তুটোৰ পিছত আমি গোটেইযোৰ যিহেতু এটা এটা লেভেললৈকে আমাৰ বিশ্ববিদ্যালয় এডমিনিষ্ট্ৰেশ্যনে বস্তুবোৰ টেকআপ কৰিব পৰা অৱস্থাত থাকে আমাৰ ডিচিপ্লিন বৰ্ড আছে এনেকুৱা ধৰণৰ কিন্তু যেতিয়া ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন লৈ যায় তেতিয়া কিছুমান বস্তু আমাৰ হাতত আমাৰ আমি কণ্ট্ৰল কৰিব নোৱাৰা অৱস্থা হয় গতিকে আমি গোটেই বস্তুটো পুলিচক অলৰেডি হেণ্ড অভাৰ কৰিছোঁ আমি যোৱাকালি দিছোঁ যিখিনি কাল্পিত দেৱ বুলি কওক বা যি ইনভলভ আছে গোটেই ঘটনাটোত তেওঁলোকক চিনাক্ত কৰি তেওঁলোকক যাতে কৰায়ত্ব কৰিব পাৰে তাৰ কাৰণে আমি তেখেতলোকক অনুৰোধ জনাইছোঁ নহয় বিশ্ববিদ্যালয় নিজা নিৰাপত্তা ব্যৱস্থাটো লিমিটেশ্যন আছে সকলো বিশ্ববিদ্যালয়তে আছে কাৰণ এইখিনিতো ট্ৰেইন পুলিচ নহয় পুলিচৰ কাৰ্য আৰু আমাৰ যিখিনি নিৰাপত্তাৰক্ষী আছে সেই তেওঁলোক আচলতে সেই পৰ্যায়ত কম্পিটেঞ্চি তেওঁলোকৰ নাথাকিব কোনো অনুষ্ঠানতেই নাথাকে সেই ক্ষেত্ৰত আমি প্ৰয়োজন হ'লে পুলিচৰ সহায় ল'ব লগা হৈছে আমি কালিও ৰাতি পেট্ৰলিঙৰ কাৰণে ৰিকুৱেষ্ট কৰিছোঁ পুলিচে আমাক সহায় কৰিছে গতিকে পিছৰ পৰ্যায়ত আমি কেনেকৈ আগবাঢ়িব পৰা আমি সেইখিনি পুংখানুপুংখভাৱে বিচাৰ বিচনা কৰি আছোঁ আমাৰ আৰু মিটিং হ'ব লগতে এটা কথা কওঁ আমি কিছুমান কাম কৰিম বিশ্ববিদ্যালয় ভালৰ কাৰণে কৰিম কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়খন ইয়াত থকা পঞ্জীয়ক বা শ্ৰেণীসমূহৰ সচিব বা উপাচাৰ্য কাৰো ব্যক্তিগত বস্তু নহয় আমাৰ এইখন অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ এখন সকলোৰে আদৰৰ বিশ্ববিদ্যালয় গতিকে আমি আমাৰ যিসকল সমাজ আছে আমাৰ যিসকল ব্যক্তি আছে সোধা সমাজ আছে তেখেতলোকৰ চেণ্টিমেণ্টটো আমি অনাৰ কৰিব লাগিব তেখেতলোকে বিশ্ববিদ্যালয়খনৰ কথা সদায় ভালদৰে চিন্তা কৰে গতিকে আমি কেনেকৈ বিশ্ববিদ্যালয়খনৰ হোষ্টেলসমূহ বিশেষকৈ এনেকুৱা ধৰণৰ ঘটনা আমি নাইকিয়া কৰিব পাৰোঁ সেইটোত আমি যৎপৰণাস্ত চেষ্টা কৰিম আৰু লগতে মই সকলোকে এটা আহ্বান জনাব খুজিছোঁ সংবাদকৰ্মীসকল সংবাদ মাধ্যমৰ ব্যক্তিসকল বা অসমৰ বিভিন্ন স্তৰৰ ব্যক্তিসকলক আমি এটা আহ্বান জনাম যে আমি যিখিনি কাম কৰিম সেইখিনি কাম যাতে আপোনালোকে আমাক সহযোগ কৰে আৰু আমি এটা ভাল বাতাবৰণ ঘূৰাই আনিবলৈ আমি সক্ষম হওঁ আমাৰ নেকৰ ৰেংকিং ভাল এন আই এফৰ ৰেংকিং ভাল তাৰ লগে লগে কিন্তু আমাৰ এই ব্যৱস্থাটো ভাল হোৱাটো অতি জৰুৰী আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ